এতিয়া তুমি এইটো পিয়ানোৰ সাউণ্ডটো ভাল পোৱা নে ড্ৰিল মেচিনৰ সাউণ্ডটো ভাল পোৱা? এইটো ভাল পাওঁ। ড্ৰিল মেচিনৰ সাউণ্ডটো ভাল পোৱা? কিয়? নেগো কিবোৰ্ডৰ সাউণ্ডটো বেয়া পাওঁ। হাই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰো ভালে আছে। এইটো মোৰ মাৰ ঘৰৰ পৰা দ্বিতীয়টো ব্লগ হয়। আগত মই আমাৰ গাঁওখন দেখাই পিনে এটা ব্লগ বনাইছিলোঁ, যিটো আপোনালোকে ভাল পাইছে বুলি ভাবিছোঁ, কমেণ্টো কৰিছে আপোনালোকে। আৰু আজি ভাবিছোঁ, মাৰ ঘৰলৈ অহা কেইবাদিনো হ'ল বকতাৰ পৰা, ধ্ৰুৱত তেজপুৰত কেইদিনমানৰ কাৰণে গৈছে, তাৰপিছত একেবাৰে আমি মাঘৰ বিহুৰ পিছত গোটেইখিনি যামগৈ আৰু গোটেই পৰিয়াল। স্কুল খুলিলে যে দেউতাৰ, সেইকাৰণে গৈছে। ভাবিছো মানে তেজপুৰ যেতিয়া যামগৈ তেতিয়াতো এইবিলাক নাপাওঁ আৰু গাঁৱৰ পৰিৱেশ, গতিকে ভাবিছো যিমান পাৰো ইয়াৰ গাঁৱৰ স্মৃতিবিলাক সংৰক্ষণ কৰি যাওঁ। ইয়াত আহিছো যেতিয়া ভাবিছো দিনটো আৰু এটা ব্লগ বনাওঁ, কি কি কৰো এতিয়া মানে স্পেচিয়েলি। এতিয়া কবলৈ লৈছিলো আমি বৈষ্ণৱ মাহীয়েকত সব নদীলে যাবলৈ লৈছো, কাপোৰ অলপ ধুবলৈ আছে। গাঁৱত আমাৰ আচলতে বিহু ওচৰত, মাঘৰ বিহু ওচৰত এনেকৈ, মাঘৰ বিহু ওচৰত এনেকৈ নদীতে কাপোৰ কানি ধোৱা হয়। দেখাম পৰিৱেশবিলাক, চাই থাকক তেন্তে। এতিয়া নদীলে যাওঁ, চলো। এতিয়া নদীলে গৈ আছো। হাই কৰে ভণ্টি, হাই। এইটো বৈষ্ণৱ, সেইজনী ওলাইছে আমাৰ ঘৰৰ ওচৰৰ ভণ্টি, বাবলি হয় নামটো। নদীখন আমাৰ ঘৰৰ পৰা ইমান দূৰ নহয়ে, গতিকে পালোহিয়ে, দেখাই আছো আপোনালোকক, চাই থাকক। এতিয়া নদীৰ পৰা আহিলোঁ, এতিয়া নহয় আচলতে উঠনীয়া নদীৰ পৰা আহিলোঁ, কিন্তু মানে ইমান ভাগৰ লাগিলে নদীৰ গৰা উঠি এফালে বৈষ্ণৱকো দাঙি ল'বলগীয়া হ'ল, সি উঠি পেলাই মন নকৰিলে, গতিকে ইমান ভাগৰ লাগিলে কথা পাতিবলৈ সময় নাপালোঁ। আহিলোঁ, মেলিলোঁ, অহাৰ পিছত ভাত পানী খাই এতিয়া ভণ্টিৰ লগত বৈষ্ণৱ বগৰী আনিবলৈ গৈছিলে, ওচৰৰ বাৰী এখনত বগৰী আছে বোলে, খাই মোৰো বহুত ভাল লাগে, আপোনালোকক কেনেকুৱা লাগে ক'বচোন। বগৰী অনা ভিডিঅ'টো ভণ্টিয়ে নিজৰ মোবাইলত ৰেকৰ্ডিং কৰি আনিছিলে, মই ইয়াতে লগাই দিছোঁ আৰু। কি বুলিছা এইবোৰ কিনো বঢ়িয়া বগৰী হে? আৰু মই এইমাত্ৰ ভিডিঅ' এটা শ্বুট কৰি আটাইছোঁ, সিহঁতক বগৰী আনিবলৈ পঠিয়াই ভিডিঅ' এটা শ্বুট কৰি ল'লোঁ আপোনালোকক দিবৰ কাৰণে, গতিকে চাবলৈ পাব অতি সোনকালে ভিডিঅ'টো। এখন কিতাপৰ ৰিভিউ দিছোঁ, চাই ভাল পাব বুলি আশা কৰিছোঁ। আৰু ইহঁতে এতিয়া আহি পাই বগৰী খুন্দাত ব্যস্ত, খামগৈ ৰ, খাবলৈ হ'ল জানো? বগৰী খাই লওঁ ৰ। বৈষ্ণৱ যোৱা নেকি? ক'ৰ পৰা আনিলা বগৰী? বৈষ্ণৱ বগৰী ক'ৰ পৰা আনিলা? ক'ৰ পৰা আনিলা? অ, ইয়াৰ পৰা, বেলেগ বাৰীৰ পৰা আনিলো আকৌ, ইয়াৰ পৰা তুমি ভাল পাইছে, পলিথিনটো নিদিয়ে নহয়, নাহে নহয়। এতিয়া বগৰীৰে দি কাৰ কাৰ খাওঁ খাওঁ লাগিছে কমেণ্টত ক'ব কিন্তু দেই। আৰু এতিয়া কলপাতটো ৰেডি, এতিয়া মুঠতে খাব লাগে। কেনেকৈ জুবি আছানো?
আৰু এতিয়া সন্ধিয়া হল হি সন্ধিয়া পাঁচটা বাজিলে গতিকে বৈষ্ণৱ অকণমান পঢ়াই লওঁ থিংস উইথ দ্য চেম কালাৰ ইয়াত যে চেম চেম কালাৰ কোন কিটা চেম চেম কালাৰ কোন কিটা চেম কালাৰ আৰু কোনটো চাৰ্কল ইয়াত তিনিটা চেম কালাৰ আছে কোন কিটা দেখুৱাচোন আৰু এই দুটা আৰু এইকেইটা কি কালাৰ গ্ৰীণ কালাৰ এনেকুৱা গ্ৰীণ কালাৰ আৰু আছে নাই ইয়াত ইয়াত এইটো নিচিনা আৰু গ্ৰীণ কালাৰ এইটো আৰু এইটো মিলিছে ন তিনিটা মিলিছে এতিয়া কি কৰিব লাগিব চাৰ্কল দ্য থিংছ উইথ দ্য চেম কালাৰ এতিয়া তুমি তাত চাৰ্কল মাৰিব লাগে চাৰ্কল চাৰ্কল কৰি দিব লাগে কৰিবা দেই চাৰ্কলটো নিচিনা এই ইমান ডাঙৰকে নহয় মই এটা দেখা দিছো চাৰ্কল চাৰ্কল এতিয়া একে চেম কালাৰৰ বালুনটোত কৰি দিয়া সেইটো সেইটো হৈ গল ফক্সনি হৈ গল এইটো ই ইমান ডাঙৰ চাৰ্কল হলে কেনেকে হব ইয়াতে লাগি গৈছে আউট হব নালাগিব এইটো এইটো জেলি হয় জেলিটো চাৰ্কল কৰা জেলিটোত অকল অকল জেলিটো জেলিটোত গুড এনেকে ইয়াত চাৰিটা টেডিবেৰ আছে ইয়াত চেম চোৱা চোৱা চেম শ্বেপৰ টেডিবেৰ কোন কিটা চেম চেম যিকিটা চাৰিটা আছে নহয় কোন কিটা চেম হয় কোন দুটা আৰু এইটো এইটো চেম হৈ যাব গুড আৰু এইটো চেম চেম হয় নাই এই গোটেই তিনিটা চেম হয় নাই এতিয়া চেম কিটা তলত বক্সটো চাই টিক মাৰ্ক দি দিয়া উল্টা হৈছে টিক মাৰ্ক হৈছে বাৰু একো নাই এইটোত কৰা এইটো দিবলৈ থাকিলে ন এনেকে কৰি এনেকে দিয়া টিক মাৰ্কটো দিবলৈ শিকা নাই ন বেবি ইটছ অ'কে কোনটো তুমি ভাল পোৱা গম পাইছানে যিটো তুমি ভাল পোৱা সেইটো নহয় তুমি এইটো ড্ৰাম চেট ইয়াতো কি বজাইছা ড্ৰাম বজাইছা ন শুনা আকৌ তুমি মইনাটোক ভাল পোৱা গম পাইছো এইটো ড্ৰাম বজাইছে আৰু ইয়াত ড্ৰামৰ চাউণ্ড কৰিছে ধিন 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 এনেকে বজাই দিয়ে তাৰপিছতে এই মইনাটোৱে আকৌ ৱাকে কান্দিছে এতিয়া তুমি ৱা ৱাকে কান্দিলে ভাল পোৱা নে আৰু এই ড্ৰাম বজালে ভাল পোৱা মইনাই কান্দিলে ভাল পোৱা নে বেয়া পোৱা এতিয়া সেই ড্ৰামটোৰ তলত ইয়াতে টিকটো দি দিয়া পিয়ানোৰ চাউণ্ডটো ভাল পোৱা নে ড্ৰিল মেচিনৰ চাউণ্ডটো ভাল পোৱা এইটো পিয়ানোটো ধুনীয়াকে বজায় কিবৰ্ড যে বজায় দেখিছা নে কিবৰ্ড নিচিনা হয় পিয়ানোৰ চাউণ্ডটো আৰু ড্ৰিল মেচিনৰ চাউণ্ডটো ঘঘ ঘঘ এনেকে বজে যে এতিয়া তুমি কোনটো চাউণ্ড ভাল পোৱা এইটো ভাল পাওঁ ড্ৰিল মেচিনৰ চাউণ্ডটো ভাল পোৱা কিয় কিবৰ্ডৰ চাউণ্ডটো বেয়া পাওঁ ঘঘ ঘঘ ড্ৰিল মেচিনটোৱে যে কৰে ভাল পোৱা নি তুমি ভাল পোৱা অকে তেনেহলে ইয়াতে টিক মাৰ্কটো দি দিম টিক মাৰ্ক এইটো পিয়ানোটো পিয়ানোটো এইটো বেয়া পাওঁ নি এইটো মই তোমাক এখন আনি দিম তেতিয়া ভাল পাবা এতিয়া নেক্সট চোৱা এইটো পিয়ানো আৰু এইটো ড্ৰিল মেচিন এইটোৱে ৱাল ফুটা কৰে এইটো গিল নে ড্ৰিল মেচিন বুলি কয় এইটো গম পাইছা নে হব ৱাল এখনো লাগিব আৰু এইটোও লাগিব ৱাল কি ফুটা কৰিবা নেকি তুমি অ হব বা দিয়া শুনা কেনেকে দিম দোকান গলেহে হব এনেকে নোৱাৰে নহয় তেনেহলে বন্ধুসকল বৈষ্ণৱ এতিয়া পঢ়ি শুনি অকণমান শুলে টোপনি ধৰিলে তাৰ ব্লগটো মই ইমান ইয়াতে সামৰি দিওঁ বুলি ভাবিছো গতিকে যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোক আগলৈ আগবাঢ়ি যোৱাত সহায় কৰিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডত থকা ন'টিফিকেশ্যনৰ বেলটো টিপি দিব প্লিজ গতিকে আজিলৈ আহিছোঁ ধন্যবাদ।